বাটে পথে ঘুরিছে সাইকেল লৈ ওলা মোদীৰ সপোন পুৰা বলে আকৌ চৰকাৰ আনি বলে মোদীৰ সপোন পুৰা বলে আকৌ চৰকাৰ আনি বলে আহিছে আহিছে হিমন্ত আহিছে আশাৰে বতৰালৈ পুৰা দেৱ কাইদেউ ওলাই যাবলৈ সঁহাৰি দিবলৈ তুলিব বিজেপি আহিব বান্ধু টঙালি ঘূৰিব লাগিব বচাব লাগিব আমাৰ সংস্কৃতি আহিছে আহিছে হিমন্ত আহিছে আশাৰে বতৰালৈ পুৰা দেৱ কাইদেউ ওলাই যাবলৈ সঁহাৰি দিবলৈ আহিছে আহিছে হিমন্ত আহিছে আশাৰে বতৰালৈ পুৰা দেৱ কাইদেউ ওলাই যাবলৈ সঁহাৰি দিবলৈ তুলিব বিজেপি আহিব বান্ধু টঙালি ঘূৰিব লাগিব বচাব লাগিব আমাৰ সংস্কৃতি আহিছে আহিছে হিমন্ত আহিছে আশাৰে বতৰালৈ পুৰা দেৱ কাইদেউ ওলাই যাবলৈ সঁহাৰি দিবলৈ মামাক চুই চাবলৈ গামোচা পিন্ধাবলৈ আছিল দুৰন্ত হেপা আহিছে বাটে পথে অলপ বহি দিব দাদা অলপ বহি দিব ঠিক আছে অলপ বহি দিব পিছত লগাই থাকক বলা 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 আহি অর্জুন আহি যা আহি যা অর্জুন চলো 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 বল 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 কি মোবাইল দিবি মুখ করো না মুখ করো
অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে।